হে ৱেলকাম বেক গাইজ। তো আজিৰ এই ভিডিঅ'টোলৈ আপোনাক স্বাগতম। আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'ম যে আপোনালোকে যিকোনো ৰন্ধন গেছ আপোনালোকে ঘৰত ব্যৱহাৰ কৰে, নহয় চিলিণ্ডাৰ, নহ'লে এইটো ভাৰত গেছেই হওক, নহ'লে বা আপোনালোকৰ ইণ্ডিয়ান গেছেই হওক, বা যিকোনো গেছ হওক, আপোনালোকে তাৰ কম পইচাত আপোনালোকে কেনেকৈ নিজৰ স্মাৰ্টফোনটোৰ পৰা বুকিং কৰিব আপোনালোকে সেই বিষয়ে ক'ম। লগা হ'লে ইলেক্ট্ৰিচিটি বিলো আপোনালোকে কমকৈ দিব পাৰে, মানে কেনেকৈ কমকৈ দিব আপোনালোকে সেইটো বিষয়ে আজিৰ ভিডিঅ'টোত ক'ম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। ইয়াৰ কাৰণে মই ইউজ কৰোঁ এমাজন পে' নামৰ এপটো। তো আপোনালোকে এমাজন পে' ডাউনলোড কৰিব লাগিব, তাত আপোনালোকে ভাল ভাল কিছুমান কেচ বেক পাব। তো মই আপোনালোকক দেখাই দিম আৰু লাইভ প্ৰুফ দেখাই দিম আপোনালোকক কেনেকৈ মই কম দামত কিনো, মানে কি ৰন্ধন গেছ, মানে চিলিণ্ডাৰ লগা হওক, বা মোৰ ঘৰৰ বিজুলীৰ বিল নহওক কিয়, বা মানে কি ইলেক্ট্ৰিচিটি বিল নহওক কিয়। আৰু যদি এইটো ট্ৰিক আপোনালোকে ইউজ কৰে তেতিয়াহ'লে আপোনালোকেও নিজৰ আপোনালোকৰ ঘৰৰ বিল বহুত আপোনালোকে কমত পে' কৰিব পাৰিব। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। ইয়াৰ কাৰণে আপোনালোকে এমাজন পে' ইউজ কৰিব লাগিব, মই আপোনালোকক ক'লোৱে। তো এমাজন পে' আপোনালোকে ডাউনলোড কৰাৰ কাৰণে তলত ডিছক্ৰিপশ্যনত লিংক পাই যাব। তো আপোনালোকে এমাজন পে' ডাউনলোড কৰিব পাৰে তাৰ পৰা। সো বেছি মই ৱেষ্ট নকৰোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰোল দি ইন্ট্ৰো। তো গাইজ, এমাজন পে' ধুনীয়াকৈ অ'পেন কৰি ল'ব, মানে এমাজন এপটো অ'পেন কৰি কেনে এমাজন পে'ত আপোনালোকে যাব। এমাজন পে'ত যোৱাৰ পিছত ইয়াতে আপোনালোকে দেখা পাব এটা ধুনীয়া ইণ্টাৰফেচ। তো আপোনালোকে ইণ্টাৰফেচত দেখা পাইছে মোৰ এমাজন পে' বেলেঞ্চ 50 টকা আছে। তো ইয়াতে মই আপোনালোকক ধুনীয়াকৈ দেখাই দিওঁ। তো ইয়াতে কাৰেণ্ট বেলেঞ্চটো আছে 50 টকা। গেছ বুক কৰাৰ কাৰণে পেজখন অলপমান স্ক্ৰল কৰক, তলত লিখা আছে গেছ চিলিণ্ডাৰ বুলি, তাতে ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে নিজৰ প্ৰভাইডাৰটো চিলেক্ট কৰিব, ভাৰত গেছ নে ইণ্ডিয়ান গেছ, আপোনালোকে সেইটো চিলেক্ট কৰি ল'ব। চিলেক্ট কৰাৰ পিছত তলত লিখা আছে ইয়াতে চিলেক্ট প্ৰভাইডাৰ। তো ইয়াতে চিলেক্ট কৰিব, মই ভাৰত গেছ বুলি চিলেক্ট কৰিছোঁ বৰ্তমান। তো ইয়াতে আপোনালোকৰ দিব লাগিব মোবাইল নাম্বাৰ, নহ'লে বা আপোনালোকৰ LPG ID টো। তো ইয়াতে মই মোবাইল নাম্বাৰৰ পৰা লগ ইন কৰি আছোঁ, আৰু মোবাইল নাম্বাৰৰ পৰা লগ ইন কৰাৰ পিছত ইয়াতে দেখাই দিব যে মোৰ ডিটেইলছ কি কি আছে, বা কাৰ নামত আছে গেছটো, কি নামত আছে। তো ইয়াতে দেখা পাইছে নামটো দেখাই দিছে, বা কোনটো ডিলাৰৰ লগত কানেক্টেড আছে, আৰু বিল কিমান টকা, 933.50 ৰুপিজ, মানে 933.50 পইচা গেছটোৰ দাম, অৰিজিনেল দাম। তো ইয়াতে মই পে' কৰিম 933.50 পইচা। তো ইয়াতে মই যেতিয়া চুৱাইপটো পে' কৰিম, চুৱাইপটো পে' কৰাৰ পিছত মোৰ এমাজন পে'ত যিটো বেলেঞ্চ আছে, মানে যিটো মই কেচ বেক পাইছিলোঁ 50 ৰুপিজ, ইয়াতে আপোনালোকে দেখা পাইছে সেই 50 ৰুপিজটো তাৰ পৰা মাইনাছ হৈ যাব। মানে ইয়াত দেখা পাইছে আল্টিমেটলি মই 884 ৰুপিজ দিলে মই ল'ব পাৰিম গেছটো, মানে বুক কৰিব পাৰিম গেছটো। তো ইয়াৰ কাৰণে 884 দিয়াৰ কাৰণে মই কি আদাৰ UPI চিলেক্ট কৰিম। তো ইয়াতে মই মোৰ নিজৰ UPI ID টো দিছোঁ, এইটো মোৰ বেলেগ মোবাইল লেটাৰ আছে। তো মই ইয়াতে মোৰ UPI ID টো দিয়াৰ পিছত আপোনালোকক দেখাম যে মই কেনেকৈ বুক কৰোঁ। গাইজ, বেকগ্ৰাউণ্ড নইজবোৰ কাৰণে দিলছে চৰি, মই সেইবোৰ কণ্ট্ৰল কৰিব নোৱাৰোঁ। কণ্ট্ৰল কৰিব পাৰোঁ কি, মই ভিডিঅ'টো কণ্ট্ৰল কৰিব পাৰোঁ। তো মই ভিডিঅ'টো কণ্ট্ৰল কৰি আছোঁ, আপোনালোকে লাইক কৰি দিব ভিডিঅ'টো যদি ভাল লাগিছে, আৰু আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাৰিব। তো ইয়াতে মই ভেৰিফাইড ক্লিক কৰিলোঁ, মই ভেৰিফাইড ক্লিক কৰাৰ পিছত মোৰ পে'মেণ্ট গেটৱেত আহিব। তো ইয়াতে মোৰ মানে কি মই কনফাৰ্ম কৰিব লাগিব পে'মেণ্টটো। তো ইয়াৰ কাৰণে মোৰ বেলেগ মোবাইলৰ তাত গৈছে মানে কি পপ আপ মেছেজ, য'ত UPI ID টো মোৰ কানেক্টেড আছে, মানে ছেকেণ্ড মোবাইলটোত গুগল পে'ৰ লগত। তো গুগল পে'ত মই যাব লাগিব, আৰু গুগল পে'ত যাই মই তাত পে' কৰিব লাগিব। তো মই তাত পে' কৰি দিছোঁ, আৰু তাত পে' কৰি দিলে এই পেজখন নিজে নিজে ৰিফ্ৰেছ হৈ যাব, আপোনালোকে দেখা পাইছে। এইখিনি প্ৰচেছ মই অলপমান ফাষ্ট ফৰৱাৰ্ড কৰি দেখাওঁ আপোনালোকক, অলপ সোনকালে দেখাই দিওঁ আপোনালোকে কিমান ৱেইট কৰিব। তো ইয়াতে যেতিয়া আপোনালোকৰ এইটো পে'মেণ্টটো কনফাৰ্ম হ'ব গুগল পে'ৰ ফালৰ পৰা, তো কনফাৰ্ম হোৱাৰ পিছত আপোনালোকৰ তাতে এটা এনেকুৱা পেজ হ'ব য'ত লিখা থাকিব যে ৱেইটিং পে'মেণ্ট কনফাৰ্মেশ্যন, পে'মেণ্টৰ কনফাৰ্মেশ্যনৰ কাৰণে ৰৈ আছে। পে'মেণ্টৰ কনফাৰ্মেশ্যন যেতিয়া হৈ যাব তাতে তাত মানে তাতে লিখা আহিব যে বুকড হৈ গৈছে। তো ইয়াতে দেখা পাইছে আপোনালোকে ওপৰত হৈ আছে। তো ইয়াতে বৰ্তমান লিখাই দিছে LPG বিল পে'মেণ্ট প্ৰচিড ছাকচেছফুলি। তো আপোনালোকে দেখা পাইছে, আৰু মই ইয়াত কিমান কিনিলোঁ, 933 ৰুপিজে দিলোঁ, কিন্তু মোৰ তাৰ পৰা 50 ৰুপিজ গৈছে, আৰু লগে মই কিমান কেচ বেক পালোঁ, 50 ৰুপিজৰ এটা কেচ বেক পালোঁ মই এইটো মানে ট্ৰানজেকশ্যন কৰাৰ কাৰণে এমাজন পে'ৰ ফালৰ পৰা। তো এমাজন পে'ৰ ফালৰ পৰা মই যিটো 50 টকা পালোঁ, সেই 50 টকাটো আৰু মই মোবাইল ৰিচাৰ্জত বা ৰন্ধন গেছত বা যিকোনো ইলেক্ট্ৰিচিটি বিলত মই ইউজ কৰিব পাৰোঁ, আপোনালোকক দেখালোঁ। তো ইয়াতে দেখা পাইছে 933.50 ৰুপিজে মই পে' কৰিছোঁ অলমষ্ট, কিন্তু মোৰ ডিছকাউণ্টটো হৈছে 50 ৰুপিজৰ, যিটো মই কেচ বেক আছিলে মোৰ এমাজন পে'ৰ আগৰ পৰা সেইটো। তো ইয়াতে দেখা পাইছে আপোনালোকৰ কেচ বেক, আৰু মই এইটো ইয়াৰ কাৰণে বিল কিমান দিছোঁ, 833.5। ভিডিঅ'টো ষ্টাৰ্টিঙত দেখাইছিলোঁ মোৰ এমাজন পে' বেলেঞ্চ আছিলে 50 ৰুপিজ। তো ইয়াতে 50 ৰুপিজ যোৱাৰ পিছতো আকৌ মই 50 ৰুপিজ কেনেকৈ পালোঁ, 50 ৰুপিজ পালোঁ এই যে কেছ বেকটো মই পালোঁ LPG চিলিণ্ডাৰৰ পৰা। তো ইয়াতে দেখা পাইছে মই 933.5 ৰুপিজ পে' কৰিছোঁ, তাৰপিছত মোৰ তাতে এটা কেছ বেক সোমাইছে কিহৰ কাৰণে, গেছ চিলিণ্ডাৰ বুক কৰাৰ কাৰণে 50 ৰুপিজৰ। তো ইয়াতে দেখা পাইছে, আৰু এই 50 ৰুপিজটো মই আপোনালোকক ক'লোৱে ধুনীয়াকৈ যে আপোনালোকে যিহত ইচ্ছা সিহঁতে আপোনালোকে খৰচ কৰিব পাৰে, লগা হ'লে ইলেক্ট্ৰিচিটি বিল নহওক কিয়, লগা হ'লে ৰিচাৰ্জ নহওক কিয়, লগা হ'লে চুইগিৰ পৰা কৰা অৰ্ডাৰ নহওক কিয়, বা লগা হ'লে জোমেটোৰ যিকোনো ধুনীয়া মাছালা বিৰিয়ানী নহওক কিয়। তো বাছ এইখিনি আছিলে আজিৰ ভিডিঅ'টোত। তো আজিৰ ভিডিঅ'টোত বাছ এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, প্লাছ নীলনি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাব। আৰু কমেণ্টত জনাওক আপোনালোকে এনেকুৱা কিবা ট্ৰিক ইউজ কৰে নেকি আপোনালোকৰ নিজৰ ঘৰৰ বিল, মানে কি ইলেক্ট্ৰিচিটি বিল হৈ যাওক, বা লাইটৰ বিল হৈ যাওক, বা ফোনৰ ৰিচাৰ্জ হৈ যাওক, আপোনালোকে এনেকৈ কৰাৰ পিছত আপোনালোকে কেচ বেক পায় নেকি, বা এনেকুৱা ট্ৰিক ইউজ কৰে নেকি কম পইচা কৰাৰ কাৰণে, মানে মূল্যটো হ্ৰাস কৰাৰ কাৰণে। সো যদি ভিডিওটো ভাল লাগিছে কম পালে আপোনালোকে লাইক, শেয়ার আর কমেন্ট করে দিব। তো বাস আজির এই ভিডিওটা এইখানে অহা কালি আমি লগ পাম, ঠিক আছে, একদম হিসাব, ওকে বাই।
ইমান দূৰলৈকে ভিডিঅটো চোৱাৰ বাবে আপোনাক দিলছে ধন্যবাদ যদি ভিডিঅটো ভাল লাগিছে লাইক কৰিব আৰু কমেণ্টত আপোনালোকে জনাবলৈ নাপাহৰিব কেনেকুৱা লাগে ভিডিঅটো চাই আৰু লগতে নতুন যদি চাইছে মানে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাইছে তেতিয়াহ'লে তলত ছাবস্ক্ৰাইবাৰ বুটন আছে ছাবস্ক্ৰাইবাৰ বুটনটো ক্লিক কৰি কিনে ওচৰতে ঘণ্টাৰ আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব আৰু চাইডত মই কিছুমান ভাল ভাল ভিডিঅ'জ দি দিম মোৰ চেনেলটোৰ পৰা আপোনালোকে চেক আউট কৰিবলৈ নাপাহৰিব তো